নমস্কার, মই তৃষ্ণাই পুৱাৰ শুভেচ্ছা জনাই মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি পুনৰ মই আপোনালোকলৈ লৈ আহিছোঁ এটা ধুনীয়া নতুন ফুল। নতুন বুলি কৈছোঁ যিহেতু মোৰ বাগিচাত এইবছৰ প্ৰথম লগাইছোঁ, সেইবাবে মই নতুন বুলি ক'লোঁ আপোনালোকক। হয়তো সকলোৰে বাবে নতুন নহ'ব পাৰে আৰু ইয়াৰ বিষয়ে সকলোখিনি তথ্য আপোনালোকে হয়তো আগতেও জানিব পাৰে। মই এতিয়া ইয়াৰ বিষয়ে সকলোখিনি জনাৰ পাছত আপোনালোকৰ লগত মই ইয়াৰ বিষয়ে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। যিকোনো এটা ফুল লগোৱাৰ পাছতেহে ইয়াৰ বিষয়ে তথ্য সহকাৰে বা প্ৰমাণ সহকাৰে ইয়াৰ সকলোখিনি কথা জনাৰ পাছতহে আপোনালোকৰ লগত শ্বেয়াৰ কৰাটো উচিত বুলি মই ভাবোঁ। সেইবাবে মই ইয়াক এইবছৰ প্ৰথম লগালোঁ আৰু ফুল ফুলাবলৈ সক্ষম হ'লোঁ। তাৰপাছত আপোনালোকক মই ইয়াৰ বিষয়ে এই ফুলটোৰ বিষয়ে ক'বলৈ ওলাইছোঁ। হলিহক্স, এই ফুলটোৰ নাম হৈছে হলিহক্স। ইয়াৰ চাইণ্টিফিক নেম হৈছে এলেচিয়া। এছিয়া আৰু ইউৰোপ মহাদেশত বেছিকৈ এই ফুলটো পোৱা যায়। ছিংগুল ভেৰাইটিটো আমেৰিকা মহাদেশত পোৱা যায় আৰু বনৰীয়া প্ৰজাতিও এই ফুল পোৱা যায়। ইয়াক সহজতে গুটি পচাই আপুনি লগাবলৈ পাৰিব। হলিহক্সৰ চাইণ্টিফিক নেম হৈছে এলেচিয়া, মই পুনৰ কৈছোঁ। খুব ধুনীয়া এটা ফুল, ডাবল ছিংগুল সকলো ভেৰাইটি পাব। 60টা প্ৰজাতি এই ফুলটো পোৱা যায়। ডাবল প্ৰজাতিটো ইমানেই সুন্দৰ, ইয়াৰ ফুলৰ পাহিটো হয়তো এবাৰ দেখা পাছত আপুনি পুনৰ লগাবলৈ মন কৰিব। খুব সুন্দৰ ডাবল ভেৰাইটিটো আৰু বিভিন্ন ৰঙৰ পোৱা যায়, সেইকাৰণে ইয়াৰ ৰংবিলাক কোনো ফুলৰ সৈতে তুলনা নহয়। যিহেতু কোনো প্ৰত্যেক ফুলেই নিজস্ব এটা সৌন্দৰ্য আছে, নিজৰ এটা ৰূপ আছে, বেলেগ ফুলৰ সৈতে যি ৰূপৰ তুলনা নহয়, সেইবাবে হয়তো বেলেগ বেলেগ নামেৰে নামাকৰণ হৈছে। 60টা প্ৰজাতি এই ফুলটো পাব। বেছি যত্ন নালাগে, মই নিজে গম পাইছোঁ, তাৰপাছত আপোনালোকক কৈছোঁ। সপ্তাহত এদিন জুলীয়া সাৰ দিলে ভাল। আৰু এই গছজোপা যদি মাটিত লগাই দিয়ে এই ফুলজোপা, তেতিয়াহ'লে 5-6 ফুটলৈকে ওখ হোৱা দেখা যায়। বেছি ৰ'দ পোৱা স্থানত নাৰাখিব, দিনটো 1 ঘণ্টা বা 2 ঘণ্টা ৰ'দ পালেও হ'ব। যদি দিনভৰ ৰ'দ পৰা স্থানত যদি ৰাখে তেতিয়াহ'লে ইয়াৰ পাতৰ গ্ৰীণ ৰংটো নাথাকে, অলপ হালধীয়া বৰণৰ ৰূপ লয়। আৰু ইয়াতে এটা পোক পৰা যায়, বেলেগ পোকৰ কথা কোৱা নাই, এটা ৰঙা ৰঙা পাখি লগা এটা দীঘল পোক। ৰাতিপুৱা সদায় মই শুই উঠি এই পোকটো চেক কৰিবলৈ আহোঁ আৰু পাতৰ ৰস চুহি খোৱা দেখা যায়। ফুলৰ নহয়, পাতৰ ৰসটো চুহি চুহি খায়। আৰু আপোনালোকে দেখিছে ইয়াৰ পাতত অলপ চকলা চকল বৰণ লোৱা দেখা গৈছে। ইয়াতে সদায় 3-4টা পোক পৰি থাকে আৰু সদায় ইয়াক আঁতৰাব লগা হয়। এটাই পোক মই ইয়াতে লক্ষ্য কৰিছোঁ, বেলেগ পোকৰ কথা মই কোৱা নাই। ইয়াত দেখিছে কিছুমান পাতৰ বৰণ চকলা চকলকৈ হালধীয়া হৈ পৰিছে। ইয়াক পটৰ চাইজটো যিকোনো পটৰ স্থানত পটতেই লগাব পাৰে, 3-5 ইঞ্চিলৈকে পটত, তেনেধৰণৰ পটত দিব পাৰে। প্লাষ্টিক মাটি পটত দিয়ক, প্লাষ্টিক পটত দিয়ক, কোনো কথা নাই। মাটিটো যদি আপোনাৰ ঘৰত মাটিৰ স্থান বেছি, বাগিচাখন যদি ডাঙৰ হয় তেতিয়াহ'লে মাটিটো লগাবলৈ পাৰে। মই মাটি পট, প্লাষ্টিক পট সকলো পততে লগাই চাইছোঁ আৰু এটা ভাল ফলাফল পাইছোঁ। মই ইয়াতে কোনো কেমিকেল সাৰ ব্যৱহাৰ কৰা নাই, গোবৰ সাৰ কেঁচু সাৰ যি পাইছোঁ দিছোঁ। আৰু সপ্তাহত এদিন মই জুলীয়া সাৰ প্ৰয়োগ কৰিছোঁ। এবাৰ লগোৱাৰ পাছত ইয়াৰ পৰা গুটি সংগ্ৰহ কৰি থ'ব পাৰে। যেতিয়া মই গুটি সংগ্ৰহ কৰিম তেতিয়া আপোনালোকৰ লগত মই পুনৰ শ্বেয়াৰ কৰিম। এজোপা ফুল লগোৱাৰ পাছত ইয়াৰ বিষয়ে সকলোখিনি জনাৰ পাছতে মই আপোনালোকৰ লগত ইয়াৰ বিষয়ে শ্বেয়াৰ কৰিছোঁ। পুনৰ লগ পাম নতুন ফুলৰ সম্ভাৰ লৈ। আজিলৈ আহোঁ, ধন্যবাদ।